নমস্কাৰ, ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক সংঘ ইউটিউব চেনেলটো সকলোকে স্বাগতম জনাইছোঁ। আৰু মই এতিয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ ৰেডি টু মিটিং, অৰ্থাৎ মিটিঙৰ কাৰণে। যিহেতু অহাকাইলৈ সকলোৱে গম পাইছে যে অহাকাইলৈ মিটিং আছে, গতিকে মিটিঙৰ কাৰণে সকলোবিলাক অলৰেডি প্ৰিপেৰেশ্যন আৰম্ভ অৰ্থাৎ কমপ্লিট কৰি দিছে। তাৰ মাজতে ইয়াতে কিছু ফটো সম্বলিত কিছু তথ্য ইয়াতে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ইয়াতে মই উল্লেখ কৰিছোঁ যে ৰেডি টু মিটিং অহাকাইলৈ যি মিটিং হ'ব তাৰ কাৰণে অলৰেডি মনোৰঞ্জনে আহি পাইছে, আৰু লগতে বাকী যিসকল ষ্টেট লেভেলৰ যিসকল লিডাৰ আছে সকলোবিলাক তাতে গৈ উপস্থিত হৈছে, আৰু তেওঁলোকে এটা ফটো পোষ্ট ইয়াতে তেওঁলোকে প্ৰদান কৰিছে। আৰু ইয়াতে মই আপোনালোকক জনাব বিচাৰিছোঁ, কাইলৈ যে যিটো মিটিং হ'বলৈ গৈ আছে, এই মিটিংখনত যে মাল কিছুসংখ্যক লোকে উল্লেখ কৰিছে যে মাল গুদামৰ যিসকল আছে অপেনিং কৰিব, তাৰ নতুন মাল গুদাম অপেনিং কৰিব নে ইয়াতে শ্বিফটিং হ'ব। এতিয়া দুটা বিশেষ প্ৰশ্নমূলক খেলিমেলি হৈ আছে, সেইটো আপোনালোকৰ মনত আছে নেকি? তাৰ সবিশেষ জনাবলৈ বা মই জানিবৰ কাৰণে আপোনালোকক এই ভিডিঅ'টো আগবঢ়ালোঁ। গতিকে আপোনালোকৰ মনত যি কিবা কম ভাৱ আছে তেতিয়াহ'লে আপোনালোকেও আগবঢ়াব কমেণ্ট। কিছু সময় আগতে এজন ব্যক্তিয়ে ইয়াতে উল্লেখ কৰিছিল যে এটা ফেচবুক পেজত তেওঁলোকে উল্লেখ কৰিছিল যিসকলে অলৰেডি তাত গৈ উপস্থিত হৈছে, কি আছে সেই ফেচবুক পেজটোত আপোনালোকে নিজেও গৈ চাব পাৰিব, সেইটো চাওঁ আহক। আৰু ইয়াতে আপোনালোকে দেখা পাইছে যে যিটো স্থিৰ চিত্ৰ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছিলোঁ, আৰু এইটো হৈছে সেই স্থিৰ চিত্ৰটো। আৰু ইয়াৰ ওপৰতে আপোনালোকে বি আৰ এম এছ এন এফ আৰ যিটো ফেচবুক পেজ আছে, ইয়াতে প্ৰদীপ ৰাভাই 11 মিনিট আগতে উল্লেখ কৰিছিল যে ফাইনেলি শ্বিফটিং কেলি ধেমাজি পহুচ গিয়া মনোৰঞ্জন ছাৰ, ফাৰ্ষ্ট গুদাম অপেনিং উচকে বাদ অল গুদাম চুৰু বহুত জল। তো ইয়াতে তেওঁ উল্লেখ কৰিছে যে যিসকল ফাইনেলি শ্বিফটিঙৰ কাৰণে তেওঁ যি মনোৰঞ্জন ছাৰ আছে, মনোৰঞ্জন ডাঙৰীয়া আছে, তেওঁলোকে ধেমাজি অলৰেডি উপস্থিত হৈছেগৈ। আৰু ইয়াৰ পিছতে তেওঁ উল্লেখ কৰিছে যে যি 5টা গুদাম তেওঁলোকে অপেনিং কৰিব, আৰু নাই ইয়াতে 5টা গুদাম নতুনকৈ অপেনিং হ'ব সেই বিষয়ে স্পষ্ট নহয়। গতিকে কাইলৈ, সেই কাইলৈ কাৰণে আমি ৱেইট কৰিব লাগিব, আৰু কাইলৈ কি ৰিজাল্ট ওলাই, নে পুনৰ এনেধৰণে মাল গুদামৰ কাৰণে নতুন বাই ষ্টেপ মিটিং হৈ থাকে নে এটা ভাল কিবা শ্বিফটিং বা জইনিঙৰ কাৰণে কিবা নতুন আপডেট আহে নেকি, তাৰ সবিশেষ মই জনাবলৈ চেষ্টা কৰিম। গতিকে আজিলৈ ইমানে, ধন্যবাদ। আৰু লগতে আপোনালোকক জনাব বিচাৰিছোঁ যে যিটো ফেচবুক পেজত আহিছে সেইটো আপোনালোকক মই হুবহু দেখাবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব।